নমস্কাৰ শিক্ষাৰ্থীসকল, আজি আমি এই ডিস্কাশ্যনত ফাৰ্ষ্ট পেপাৰৰ ছেকেণ্ড মডিউলৰ নেক্সট পাৰ্টৰ বিষয়ে আলোচনা কৰিম। আমি এই পাৰ্টিৰ মেণ্টেল এণ্ড কগনিটিভ ডেভেলপমেণ্ট এণ্ড লেংগুৱেজ ডেভেলপমেণ্ট অফ আৰ্লি চাইল্ডহুড ষ্টেজৰ বিষয়ে আলোচনা কৰিম। আমি ইয়াৰ পূৰ্বৰ ডিস্কাশ্যনত আগতীয়া বাল্যকাল স্তৰত শিশুসকলৰ কি ধৰণৰ শাৰীৰিক আৰু সঞ্চালনমূলক বিকাশ হয় সেই বিষয়ে আলোচনা কৰিছোঁ। আজি আমি এই ডিস্কাশ্যনত আগতীয়া বাল্যকাল স্তৰত শিশুসকলৰ কি ধৰণৰ মানসিক আৰু সংজ্ঞাত্মক বিকাশ সাধন হয় সেই বিষয়ে আলোচনা কৰিম। এট দ্য এজ অফ টু ইয়াৰ্ছ দ্য ব্ৰেইন ৰিচেজ 75% অফ ইটছ এডাল্ট ৱেইট এণ্ড 90% বাই দ্য এজ অফ 5। অৰ্থাৎ আগতীয়া বাল্যকাল স্তৰৰ সময়খিনি আমি জানো যে দুবছৰৰ পৰা ছয় বছৰৰ সময়সীমা সাঙুৰি লয়। এই দুবছৰৰ সময়ত এটি শিশুৰ যি মগজুৰ বিকাশ, সেই বিকাশ এজন ব্যক্তিৰ এজন এডাল্টৰ অৰ্থাৎ প্ৰাপ্তবয়স্ক ব্যক্তি এজনৰ ওজনৰ যি তেওঁৰ যি মগজুৰ যি 70% অংশ দুবছৰ বয়সতে শিশুটিৰ ক্ষেত্ৰত বিকাশ সাধন হৈ উঠে আৰু 5 বছৰ বয়সত এটি শিশুৰ মগজুৰ 90% বিকাশ সংঘটিত হয়। গতিকে আমি জানিব লাগিব, গতিকে আমি বুজিব লাগিব যে এই সময়সীমাখিনি, এই স্তৰখিনি শিশু এটিৰ মানসিক বিকাশৰ বাবে কিমান গুৰুত্বপূৰ্ণ। এই সময়ছোৱাত দ্য চাইল্ড একুমুলেট এ হিপ অফ নলেজ, এই সময়খিনিত শিশুটোৱে বিভিন্ন ধৰণৰ জ্ঞান আহৰণ কৰে। এই হিপ অফ নলেজ বুলি কৈছে, অৰ্থাৎ বিভিন্ন ধৰণৰ নলেজ তেওঁ আহৰণ কৰে। হি আণ্ডাৰষ্টেণ্ড দ্য বেচিক ফাংচনেল ৰিলেশ্যনশ্বিপ বিটুইন থিংছ এণ্ড ইভেণ্টছ। যেতিয়া এটি শিশুৱে বুজি নাপায় তেতিয়া তেওঁৰ পুতলাটোকে তেওঁৰ মানুহ বুলি গণ্য কৰে আৰু তেওঁৰ লগত কথা পাতিবলৈ লয়। কিন্তু সময় বাঢ়ি যোৱাৰ লগে লগে শিশুসকলে বস্তু আৰু মানুহৰ মাজত, বস্তু আৰু ঘটনাৰ মাজত ডিফাৰেঞ্চিয়েট কৰিব পৰাৰ সক্ষম হৈ উঠে। এই সময়ছোৱাত শিশুসকল ইক'চেণ্ট্ৰিক হয় আৰু ফেণ্টাচীৰ জগতত থাকে। অৰ্থাৎ এই সময়ছোৱাত কি হয়, তেওঁলোকে ইক'চেণ্ট্ৰিক হয়, অৰ্থাৎ মোক লাগিব, মই এইটো খাম, মোক এইটো পিন্ধিব লাগিব, চ' সকলো ধৰণৰ কথা তেওঁলোকৰ নিজক লৈ তেওঁলোকে চিন্তা কৰে। কিয়নো তেওঁলোকৰ মানসিক বিকাশ যদিও দ্ৰুতগতিত সংগঠিত হয়, তেওঁলোকে সামাজিক দৃষ্টিত, বহল দৃষ্টিত কথাসমূহ ভাবিবলৈ তেওঁলোক এতিয়াও সক্ষম হৈ উঠা নাই। সেয়েহে তেওঁলোকে আমি দেখা পাওঁ যে যেতিয়া আমি এটি শিশুক, দুবছৰীয়া শিশুক কওঁ যে এয়া মোৰ মা, তেতিয়া সেই ল'ৰাটোৱে বা ছোৱালীটোৱে খং কৰি উঠে আৰু কয় যে নহয়, এয়া মোৰহে মা। গতিকে সেই যিটো ভাল পোৱা মাকৰ প্ৰতি বা দেউতাকৰ প্ৰতি বা খেলা বস্তুৰ প্ৰতি, সেয়া তেওঁৰ হৈছে ইক'চেণ্ট্ৰিক নেচাৰ। অৰ্থাৎ সেয়া মোৰ হয়, এই পুতলাটো মোৰ হয়, এয়া মা দেউতা কেৱল মোৰহে, মোৰ ভাইটি বা ভণ্টিৰ নহয়। আৰু আমি দেখা পাওঁ যে দে আৰ ইন দ্য ফেণ্টাচিক ৱৰ্ল্ড, অৰ্থাৎ তেওঁলোকে কল্পনা কৰি থাকে। তেওঁলোকে প্ৰায় সোধে যে আমাক দেখুৱাই সোধে যে চন্দ্ৰমা, আমাৰ যিটো মূল চান্দা মামা কাহাঁহে, এইটো চান্দা মামা, অৰ্থাৎ এয়া হৈছে আমাৰ জোনবাইটো আহিব, জোনবাই আহি আমাক পুতলা দিব। তো এইধৰণে কিছুমান কল্পনাৰ জগতত তেওঁলোকে বিচৰণ কৰে আৰু সেয়েহে কোৱা হয় যে এই সময়ছোৱাত তেওঁলোকৰ কল্পনাৰ জগতখনে তেওঁলোকক আগুৰি থাকে। দেন গ্ৰেজুৱেল ডেভেলপমেণ্ট অফ দ্য পাৰ্চেপশ্যন অফ চাইজ, শ্বেপ, কালাৰ এণ্ড টাইম, সময়ৰ লগে লগে তেওঁলোকে চাইজ, আকাৰ, আকৃতি, কালাৰ, ৰং আৰু সময়ৰ তেওঁলোকে ধাৰণা আহৰণ কৰিবলৈ সক্ষম হয়। দেন দে ডেভেলপ ইণ্টাৰেষ্ট ইন এডভেঞ্চাৰাছ এক্টিভিটিজ, অৰ্থাৎ তেওঁলোকে কিছুমান কাম কৰি ভাল পায় যিসমূহ কামে তেওঁলোকক আনন্দ প্ৰদান কৰে। অৰ্থাৎ তেওঁলোকে কিবা এটা ঘৰ বনাইছে, তেওঁলোকে কিবা এটা মাটি খান্দিছে, চ' এইবিলাক তেওঁলোকৰ যি কাৰ্য, এই কাৰ্যত তেওঁলোকে কিছুমান আনন্দ প্ৰদান কৰে। দে লাইক টু এক্সপ্ল'ৰ, অৰ্থাৎ আমি জানো যে এই আগতীয়া বাল্যকাল স্তৰটো হৈছে অন্বেষণৰ সময়। তেওঁলোকে বিশ্লেষণ কৰি ভাল পায়, তেওঁলোকে অন্বেষণ কৰি ভাল পায়, সেয়েহে তেওঁলোকে এনেকুৱা কিছুমান কামত নিজকে ব্যস্ত কৰি ৰাখে যিসমূহ কামে তেওঁলোকক অন্বেষণ কৰাত
হয় পাৰে দেন ৰেপিড ইনক্ৰিজ ইন মেমৰি থিংকিং এণ্ড ৰিজনিং এই আগতীয়া বাল্যকাল স্তৰক বয়স অনুপাতে তেওঁলোকৰ চিন্তাধাৰা তেওঁলোকৰ স্মৃতি শক্তি আৰু তেওঁলোকৰ বুজন শক্তি বাঢ়ি গৈ থাকে দেন ক্ৰিয়েটিভিটি এণ্ড ইমাজিনেশ্যন আৰ অলছ' ডেভেলপ এণ্ড চেঞ্চৰি পাৰ্চেপচুৱেল লাৰ্ণিং বিগিনছ আমি জানো যে শিশুকালত এই স্তৰচোৱাত শিশুসকলে তেওঁলোকৰ চেন্স অৰ্গেনছ অৰ্থাৎ তেওঁলোকৰ ইন্দ্ৰিয়সমূহৰ জৰিয়তে তেওঁলোকে শিক্ষা আহৰণ কৰে তেওঁলোকে চকুৰে যি দেখে কাণেৰে যি শুনে সেইসমূহৰ জৰিয়তে তেওঁলোকে শিক্ষা আহৰণ কৰে আৰু সেয়েহে তেওঁলোকৰ ক্ৰিয়েটিভিটি সৃজনশীলতা তেওঁলোকৰ বাঢ়ি যায় They want to create something. তেওঁলোকে ছবি আঁকে তেওঁলোকে কিবা এটা পুতলা তেওঁলোকে আঁকিবলৈ লয় আৰু সেয়া তেওঁলোকৰ সৃষ্টি অৰ্থাৎ তেওঁলোকে তেওঁলোকৰ মনত যিসমূহ কল্পনা কৰি থৈছে চান্দা মামা জোন বাইদেউ জোন বাই তেওঁলোকে আঁকে আৰু সেয়াই হৈছে তেওঁলোকৰ ইমাজিনেশ্যনৰ সেয়া প্ৰকাশ অন্তঃপ্ৰকাশ দেন ডিজায়াৰ ফৰ স্পেচিফিক লাৰ্ণিং ইনক্ৰিজেছ তেওঁলোকে এইখিনি সময়ত তেওঁলোকে বিভিন্ন ধৰণৰ শিক্ষণ অভিজ্ঞতা তেওঁলোকে লাভ কৰে আৰু তেওঁলোকৰ ক্ষেত্ৰত কিছুমান বিশেষ তেওঁলোকৰ শিকিবলৈ তেওঁলোকে আগ্ৰহ কৰে আমি দেখা পাওঁ কিছুমান ল'ৰা ছোৱালীয়ে মাকক কয় মা মই ডেন্স কৰি ভাল পাওঁ মই ডেন্স কৰি মই গান গাই ভাল পাওঁ মই গীটাৰ বজাম মই সাঁতুৰিম তো এই ধৰণৰ কিছুমান স্পেচিফিক লাৰ্ণিং তেওঁলোকে আহৰণ কৰিবলৈ তেওঁলোকৰ মাজত আগ্ৰহ প্ৰকাশ হয় এণ্ড ফাইনেলি considerable mental stability is attained by the end of period ami janu je hiku sokol abegik bhabe stabil nohoy jikono somoye teleke telekor abeg somu prokash kore kintu ami praptobosko sokole amar abeg somu ami lukwai thoyu but hiku sokol tenekwa nohoy telek gobhito telek open minded whenever they feel they express it kandibo hahibo jikono somoye teleke heya prokash kore কিন্তু আগতীয়া বাল্যকাল স্তৰ শেষ হোৱাৰ আগ মুহূৰ্তলৈকে শিশুটোৱে কিন্তু মানসিক স্থবিৰতা লাভ কৰে তেওঁলোক কিছুমান কিছু পৰিমাণে তেওঁলোক মেণ্টেলি ষ্টেবল হয় অৰ্থাৎ সকলোৰে আগত কথা কোৱা গান গোৱা সকলো কথা সকলো সময়তে ক'বলৈ তেওঁলোকে লাহে লাহে বন্ধ কৰে বা তেওঁলোকে বুজি পাইছে পৰিস্থিতিৰ মৰ্যাদা কি আৰু সেই পৰিস্থিতিৰ মৰ্যাদা অনুসৰি তেওঁলোকে তেওঁলোকৰ কাৰ্যসমূহ কৰিবলৈ লয় গতিকে এয়াই হৈছে শিশুসকলৰ ক্ষেত্ৰত সংঘটিত হোৱা কিছুমান মানসিক বিকাশ এতিয়া আহিছোঁ আমি আগতীয়া বাল্যকাল স্তৰত শিশুসকলৰ ক্ষেত্ৰত হোৱা ভাষাৰ বিকাশৰ বিষয়ে আমি জানো যে ভাষা হৈছে এনেকুৱা এটা মাধ্যম যি মাধ্যমে মানুহৰ মাজত সম্পৰ্কৰ সৃষ্টি কৰে আমি যি কথা পাতিছোঁ আমি এখন সমাজ গঢ়িছোঁ আমি এখন পৰিয়ালত বাস কৰিছোঁ চ' পৰিয়ালৰ মাজত সমাজৰ অন্যান্য ব্যক্তিৰ মাজত সম্পৰ্ক স্থাপন হোৱাটো যথেষ্ট গুৰুত্বপূৰ্ণ কিয়নো সমাজ অবিহনে আমি থাকিব নোৱাৰোঁ আৰু আমাক লৈ সমাজখন গঠিত হৈছে আৰু সমাজত বাস কৰাৰ সমাজৰ অন্যান্য মানুহৰ লগত সম্পৰ্ক স্থাপন কৰাৰ এক অতি গুৰুত্বপূৰ্ণ মাধ্যম বা অস্ত্ৰ হৈছে মানুহৰ ভাষা আৰু এই ভাষাৰ জৰিয়তে আমি আনৰ লগত কমিউনিকেট কৰোঁ আমি সংযোগ স্থাপন কৰোঁ গতিকে এই ভাষা শিশুৰ ক্ষেত্ৰত বিশেষভাৱে গুৰুত্বপূৰ্ণ আৰু তেওঁলোকৰ ক্ষেত্ৰত এই ভাষাৰ বিকাশ কিদৰে সংঘটিত হয় আহক আমি আলোচনা কৰোঁ যিহেতু ভাষাৰ বিকাশ এনেকুৱা নহয় যে ভাষাৰ বিকাশ কেৱল কোনোবা এটা পাৰ্টিকুলাৰ এজত ডেভেলপ হয় সেয়া নহয় আচলতে ভাষাৰ বিকাশ শিশু এটিৰ ক্ষেত্ৰত জন্মৰ পিছ মুহূৰ্তৰ পৰাই তেওঁলোকৰ বিকাশ হয় শিশুৱে যি কান্দিবলৈ লয় তেওঁলোকৰ যি কান্দোন সেই কান্দোনৰ জৰিয়তে তেওঁলোকে তেওঁলোকৰ আৱেগসমূহ প্ৰকাশ কৰে তেওঁলোকে সুখ লাগিলে তেওঁলোকে কান্দে তেওঁলোকৰ যেতিয়া ঠাণ্ডা লাগে তেওঁলোকে শুবলৈ লয় তেওঁলোকে কান্দে আৰু এই কান্দোনৰ যি বিভিন্নতা এই বিভিন্নতা মাতৃয়ে গৰাকীয়ে বুজিবলৈ সক্ষম হয় গতিকে শিশুৰ কান্দনে হৈছে শিশুৰ ভাষাৰ বিকাশৰ প্ৰথম পৰ্যায় ফৰ্মেলি এট দ্য মান্থ অফ টু অৰ্থাৎ দুমাহ বয়সত শিশুসকলে কিছুমান শব্দ কৰে কুকিং কিছুমান ভাৱেল লাইক লাইক ডেট কিছুমান শব্দ তেওঁলোকে কৰে আৰু এই শব্দৰ যি তেওঁলোকৰ বিকাশ শব্দৰ যি তেওঁলোকৰ প্ৰকাশ এই প্ৰকাশেই তেওঁলোকৰ হৈছে ভাষাৰ বিকাশৰ প্ৰথম আৰম্ভণি দেন এট দ্য মান্থ অফ ছিক্স মান্থ অৰ্থাৎ ছমাহ বয়সত তেওঁলোকে কিছুমান বেবলিং কৰে বা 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 চ' অল দিছ আৰ বেবলিং
সো পেবলিং যি যি পেবলিং কৰে কিছুমান গুৰু বাবাক কৰে সেই গুৰু বাবা শব্দই তেওঁলোকৰ কিছুমান আবেগত তেওঁলোকে আনৰ আগত প্ৰকাশ কৰিবলৈ ল'লে দেন এট এৰাউণ্ড এইজ অফ ওৱান ইয়াৰ্ছ এবছৰৰ বয়সত আপোনালোকে মনত ৰখা উচিত যে শিশুৱে যেতিয়া ওৱান ইয়াৰ কমপ্লিট কৰে তেওঁ প্ৰথম শব্দ তেওঁলোকে কয় কেতিয়াবা এই শব্দ মা হ'ব পাৰে কেতিয়াবা এই শব্দ বেলেগ কিবা শব্দও হ'ব পাৰে মুহূৰ্তে বহুতে আমি বিশ্বাস কৰিছে শিশুৰ প্ৰথম শব্দ হৈছে মা অৱশ্যে মা কিন্তু সেয়া মা যে তেওঁলোকে মাককেই তেওঁলোকে এড্ৰেছ কৰিছে সেইটো নহয় সেয়া কোনো অৰ্থ নাথাকে শিশুসকলৰ মনলৈ যিটো শব্দই আহে সেয়াই হৈছে তেওঁলোকৰ জীৱনৰ প্ৰথম শব্দ দেন এট এৰাউণ্ড ওৱান এণ্ড হাফ ইয়াৰ অৰ্থাৎ এবছৰ আৰু অৰ্থাৎ ডেৰ বছৰৰ বয়সত শিশুসকলে কিছুমান শব্দ ক'ব পাৰে অৰ্থাৎ শিশুসকলে আনক অনুকৰণ কৰে যেতিয়া আমি কওঁ ভাত খাবা সেই শিশুটোৱে ক'ব ভাত খাম বা ভাত সেই ভাত সেই যিটো ভাত ভাতৰ যিটো শব্দ সেই ভাতেৰে তেওঁ প্ৰকাশ কৰিব যে তেওঁ ভাত খাব বিচাৰিছে গতিকে কিছুমান তেওঁলোকৰ শব্দসমূহ চেণ্টেন্সবোৰ তেওঁলোকৰ ফুল নহয় কমপ্লিট নহয় বা তেওঁলোকে প্ৰয়াস কৰে দুই এটা শব্দৰ জৰিয়তে কেতিয়াবা তেওঁলোকে কয় খুন্দা অৰ্থাৎ তেওঁলোকে খুন্দা খাইছে কেতিয়াবা কয় পুতলা অৰ্থাৎ তেওঁলোকে বিচাৰিছে যে তেওঁলোকৰ পুতলাৰ লগত তেওঁলোকে খেলিব গতিকে এইসমূহ হৈছে কিছুমান টেলিগ্ৰাফিক স্পীচ অৰ্থাৎ ই এটা আমাক সংকেত দিয়ে সেয়াক টেলিগ্ৰাফিক স্পীচ বুলি কোৱা হয় দেন আৰ্লি চাইল্ডহুড যিহেতু আমি আগতীয়া বাল্যকাল স্তৰৰ বিষয়ে কৈছোঁ এই আগতীয়া বাল্যকাল স্তৰৰ প্ৰথম অতিকৈ গুৰুত্বপূৰ্ণ বৈশিষ্ট্য হৈছে এই যে আগতীয়া বাল্যকাল স্তৰতে শিশুৱে প্ৰাপ্তবয়স্ক ব্যক্তিৰ দৰে কথা ক'বলৈ লয় দে লাৰ্ণ টু ইউজ গ্ৰামাটিকেল টাৰ্মছ এণ্ড ইনক্ৰিজ দ্য নাম্বাৰ অফ ৱৰ্ডছ বয়স বাঢ়ি অহাৰ লগে লগে তেওঁলোকৰ শব্দৰ সংখ্যাও বাঢ়ি গৈ থাকে আৰু 4 বছৰৰ বয়সত তেওঁলোকে কিছুমান ভাষাৰ গাঁথনিত তেওঁলোকে কিছুমান শিকিবলৈ লয় অৰ্থাৎ কোৱেশ্যন কেনেকৈ কৰে প্ৰশ্ন কৰা আৰু কথা কোৱাৰ মাজৰ যি পাৰ্থক্য সেই পাৰ্থক্য তেওঁলোকে বুজি পায় বা কমাণ্ড দিয়া কাৰোবাক অৰ্ডাৰ দিয়া আদেশ দিয়া মোক এইটো দিয়া মই এইটো খাম এইটো মানে কি গতিকে এই যি প্ৰশ্ন কথা কোৱা আৰু অৰ্ডাৰৰ মাজৰ যি পাৰ্থক্য এই পাৰ্থক্যসমূহ তেওঁলোকে বুজিবলৈ সক্ষম হয় আৰু এট দ্য এজ অফ 6 ইয়াৰ্ছ তেওঁলোকে কিছুমান ধৰণৰ কমপ্লিট ভাষা তেওঁলোকে কনষ্ট্ৰাক্ট কৰিব পৰা কথা ক'বলৈ পাৰে গতিকে আমি ক'ব পাৰোঁ যে আগতীয়া বাল্যকাল স্তৰত শিশুসকলৰ বাবে ভাষাৰ যি বিকাশৰ যি গুৰুত্বতা সেয়া যথেষ্ট পৰিমাণে গুৰুত্বপূৰ্ণ অকল ভাষাৰে নহয় তেওঁলোকৰ ক্ষেত্ৰত শাৰীৰিক মানসিক সংজ্ঞাত্মক আদি সকলো ধৰণৰ বিকাশ দ্ৰুত গতিত সংঘটিত হয় আৰু সেয়েহে এই সময়ছোৱা তেওঁলোকৰ বাবে বিশেষভাৱে গুৰুত্বপূৰ্ণ আৰু আমি পিতৃ মাতৃ আৰু শিক্ষক হিচাপে তেওঁলোকৰ বিকাশ সম্পূৰ্ণভাৱে হোৱাটো সুস্থভাৱে হোৱাটো আমি লক্ষ্য কৰিব লাগিব আৰু এয়াই হৈছে আমাৰ প্ৰথম কৰ্তব্য গতিকে আজি আমি এই ডিছকাশ্যনত আগতীয়া বাল্যকাল স্তৰত শিশুসকলৰ ক্ষেত্ৰত হোৱা শাৰীৰিক মানসিক সংজ্ঞাত্মক আৰু তেওঁলোকৰ ভাষাৰ বিকাশৰ বিষয়ে আলোচনা কৰিলোঁ নেক্সট ডিছকাশ্যনত আমি এই পাঠটিৰ প্ৰয়োজনীয় অংশৰ বিষয়ে আলোচনা কৰিম আজিলৈ ধন্যবাদ